অসমৰ কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰত ই ভি এম বিকল হৈছে, ই ভি এম বিসংগতি হৈছে। দৰং ওদালগুৰি সমষ্টিৰ ভোটগ্ৰহণত বিলম্ব এতিয়াও আৰম্ভ কৰিব পৰা হোৱাই নাই ভোটদান প্ৰক্ৰিয়া। দুই নম্বৰ বৰহাটা প্ৰাথমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰটো উত্তপ্ত পৰিস্থিতি। নগাঁৱৰ বটদ্ৰৱাত ই ভি এম বিকল হৈছে, বটদ্ৰৱাৰ 205 নম্বৰ ভোটকেন্দ্ৰটো ই ভি এম বিকল হৈছে। আৰু একেদৰে মৰিগাঁও মজলীয়া বিদ্যালয়টো বিকল হৈছে ই ভি এম, 37 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰত ই ভি এম বিকল হৈছে। এই সন্দৰ্ভত সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছোঁ মৰিগাঁৱৰ পৰা আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ সৈতে। পৱন, আৰম্ভ কৰিব পৰা হৈছেনে নাই ভোটগ্ৰহণ প্ৰক্ৰিয়া, নে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ পিছত বিকল হৈ পৰিছে ই ভি এম? কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে এতিয়া? নিশ্চয়কৈ জয়ন্ত, মই আগতে উল্লেখ কৰিছিলোঁ, আচলতে যি মৰিগাঁও চহৰৰ মজলীয়া বিদ্যালয়ৰ 37 নম্বৰ যি ভোট কেন্দ্ৰ, সেই ভোট কেন্দ্ৰত আচলতে যি ই ভি এমৰ বিসংগতি ধৰা পৰিছিল, যাৰ ফলত আচলতে 45 মিনিট সময় আচলতে ভোট প্ৰদান কৰিব পৰা নাছিল ভোটাধিকাৰীসকলে। কিন্তু বৰ্তমান যি ই ভি এম আচলতে ভাল হৈছে আৰু ভোট প্ৰদান কৰিছে ৰাইজে, যাৰ ফলত আচলতে দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে। জয়ন্ত, এটা কথাত ক'ব লাগিব, যি ই ভি এমৰ বিসংগতিৰ বাবে অসমৰ বিভিন্ন ঠাইত তথা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এই বিলম্ব পৰিলক্ষিত হৈছে। আৰু এই ই ভি এম বিফল হোৱাৰ ফলতে যিসকল লোক, সেই লোকসকলে আচলতে সময় দীঘলীয়া সময় শাৰী পাতিবলগীয়া হৈছে। বাইদেউ, ই ভি এম বিসংগতি হৈছিল, দীঘলীয়া শাৰী হৈছে, কি ক'ব? কি কম, ই ভি এমৰ গণ্ডগোলটো গোটেই শেষ কৰি দিছে। সেইটো আচলতে ভালকৈ চাব লাগে, সেইটো কাৰণে আমি বহুত পিছ পৰি যোৱা নিচিনাই হৈছোঁ। আৰু এতিয়া চাওক, আপুনি ইমান বয়সস্থ মানুহবোৰে থিয় হ'ব হৈছে, তেওঁলোক আহিছে 6টাত থকাৰ পাছত যদি এতিয়া যে 4:30 বাজিছে নেকি, এতিয়ালৈ যদি থাকিব লাগে, তাৰ বাবে দুখী আপোনালোকে চাব। নিশ্চয়কৈ আচলতে ই ভি এমৰ বিসংগতিৰ বাবে দীঘলীয়া শাৰী হৈছে, নৱপ্ৰজন্ম ভোটাৰ আছে, ভোট দিব আহিছে, কি আশা? কাৰে গভৰ্ণমেণ্ট হ'ব, যিসকলে আমাৰ মানে নৱপ্ৰজন্মক ভালকে চাব, আমাৰ যিগাল আকাংক্ষা আছে, আমাৰ যিগাল কোৱালিফাইড মানুহ আছে, তেওঁলোকক ভালকে চাব। যিসকল যুৱক, যিসকল এতিয়াও চাকৰি বাকৰি বা এনেধৰণৰ প্ৰতিষ্ঠিত হ'ব পৰা নাই, তেখেতসকলক প্ৰতি চৰকাৰে কি কৰা আহ্বান? আমি বিচাৰোঁ চব এক্সামবিলাক অলপ কাৰেক্ট হ'ব লাগে, যিমান এক্সাম হৈ আছে সেইবিলাক কাৰেক্ট হ'ব লাগে, যাত মানে চিলেকশ্যন প্ৰচিজাৰবিলাক অলপ ঠিক হ'ব লাগে। নিশ্চয়কৈ আচলতে সুন্দৰ কথা কৈছে, যিবোৰ পৰীক্ষা হয় পৰীক্ষাসমূহ ভালদৰে হ'ব লাগে। আমি পুনৰ দৃশ্য দেখাইছোঁ আচলতে এনেদৰে হুইল চেয়াৰত যি বয়োজ্যেষ্ঠ লোক, তেখেতসকলক আনি এনেদৰে।